নমস্কাৰ বন্ধু বান্ধৱীসকল মই বাৰীৰ পৰা কেইটামান মধুৰিআম ছিঙি আনিলোঁ আৰু কেইটা আনি বঢ়িয়াকৈ একদম চাবকৈ ধুই ল'লোঁ আৰু সৰু সৰুকৈ কাটি ল'লোঁ গোটেইকেইটা মধুৰিআম আমি সফৰাম বুলি কওঁ দক তাৰপিছত ইয়াতে পানী দিলোঁ মানে জিলোঁ আৰু সেইখিনি পানী আৰু বেলেগ নেদাওঁ এইখিনি পানীখিনি দি গেছত বঢ়িয়াকৈ বহি দিলোঁ তাৰপিছত বহি দি মানে সেইখিনি পাক উঠুৱাই দিছোঁ আৰু সিজিব লাগিব ওপৰৰ পৰাই ফেনখিনি মই অলপ অলপকৈ কাঢ়ি পেলাই দি আছোঁ তাৰপিছত মোটামুটি সেইখিনি সিজিলে দক নুমে ধৰি অলপ ঠাণ্ডা হ'ব দিলোঁ তাৰপিছত চেকি ল'লোঁ মই চেকি লৈ তিনগিলাচি গিলাচটো দি গিলাচটো তাৰপিছত এটা চচত দিলোঁ তিনি গিলাচটো তাৰপিছত আৰু মই সেই গিলাচ অনুযায়ী একগিলাচ মানে চিনি দিলোঁ আৰু তাৰপিছত মই তাতে আৰু মানে অলপ নেমু ৰস দিছিলোঁ দেখাব নহ'ল এইটো আৰু তাৰপিছত অলপ মানে নিমখো দিলোঁ কিন্তু মই ফুড কালাৰ ব্যৱহাৰ কৰা নাই ঘৰতে খাম যিহেতু তাৰপিছত এইখিনি পাক তুলিলোঁ পাক মানে কম জুইত বহুত মানে বহু অলপ সময় মানে পাক তুলিলোঁ আৰু তুলি মানে প্লেট এখনৰ এনেকৈ দি চালোঁ এইটো বহল হৈ যোৱা নাই পানী দিছিলোঁ অলপ তাৰপিছত এতিয়া গম পালোঁ যি হ'ল তাৰপিছত কি হ'ল মই এটা ঘিৰ বটল আছিল তাতে মানে বঢ়িয়াকৈ থৈ দিলোঁ তাৰপিছত আৰু ঠাণ্ডা হোৱাত চাওকচোন একদম কিনা নাছিল কিন্তু ৰংটো উঠা নাই ৰংটো উঠা নাই মানে দিয়া নাই নাই ফুড কালাৰটো ফুড কালাৰটো দিলে কিনাৰ দৰে হ'ল হয় কিন্তু খাই একদম বঢ়িয়া লাগে সেইকাৰণে চাবচোন নমস্কাৰ